প্ৰসংগ দেশৰ স্বাধীনতা 1947 চনৰ বিপৰীতে 2014 চনত দেশে প্ৰকৃত স্বাধীনতা লাভ কৰা বুলি মন্তব্য কৰিছিল বলিউডৰ অভিনেত্ৰী কংকনা ৰানাৱতে আৰু এই মন্তব্যৰ পিছতে দেশৰ লগতে ৰাজ্যত সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ ভিক্ষাৰ গৰিহণাৰে দাবী উঠিল উভতাই দিয়ক পদ্মশ্ৰী সন্মান আৰু এই প্ৰতিবাদ প্ৰতিক্ৰিয়াৰ মাজতে কংকনাই আত্মপক্ষক সমৰ্থন কৰি সামাজিক মাধ্যমত কৰিছিল টুইট টুইটত উল্লেখ মোৰ মন্তব্য ভুল প্ৰমাণিত হলে উভতাই দিম পদ্মশ্ৰী সন্মান আৰু ইয়াৰ পিছতে সোমবাৰে মাৰ্ঘেৰিটাত কংকনা ৰানাৱতৰ বিৰুদ্ধে সৰব বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া দেশৰ স্বাধীনতা সংগ্ৰামী তথা মুক্তিযোদ্ধাসকলক অপমান কৰিছে কংকনা ৰানাৱতে দেশৰ ইতিহাসক সন্মান জনোৱা নাই কংকনা ৰানাৱতৰ বিৰুদ্ধে লোৱা হ'ব আইনী ব্যৱস্থা নায়িকা কংকনা ৰাৱত নামৰ তেওঁ স্বাধীনতা আন্দোলনক অপমান কৰিছে আৰু তেখেতক কিন্তু চৰকাৰে তাৰ লগে লগে পদ্মশ্ৰী উপাধিৰে সন্মানিত কৰিছে ইয়াৰ আমি প্ৰতিবাদ কৰিছোঁ কাৰণ তেওঁ নাজানে যে দেশৰ এনেকুৱা সাধাৰণ মানুহে সংগঠিত হৈ দেশখন স্বাধীন কৰিছিল আৰু ব্ৰিটিছৰ বিৰুদ্ধে ভাৰতীয় নাগৰিকৰ মহাত্মা গান্ধী জৱাহৰলাল নেহৰু আৰু অন্য অসংখ্য লিখিত বা যাৰ আমি নাম নাজানো তেখেতসকলৰ ত্যাগ আৰু কষ্টৰ বিনিময়ত দেশ স্বাধীন হ'ল 47 চনত ব্ৰিটিছৰ পৰা আমি মুক্ত হ'লোঁ আৰু তাক আমি জীয়াই ৰাখিব লাগিব তেওঁ কোৱাৰ নিচিনাকৈ 2014 চনত দেশ স্বাধীন হৈছে সেই কথাটো মিছা কথা আৰু ইয়াৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰি তেওঁৰ ওপৰত শাস্তি ল'বলৈও আমি চৰকাৰক দাবী জনাম মাৰ্ঘেৰিটাৰ পৰা প্ৰশান্ত চেতিয়াৰ ৰিপৰ্ট ইশান নিউজ কো